নমস্কাৰ ফ্ৰেণ্ডছ, মই শম্ভু ছাকচেছ ভিউলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজিৰ ডেইলি কাৰেণ্ট এফেয়াৰ ছিৰিজৰ আজি 4 নম্বৰ ভিডিঅ'টো আমি আলোচনা কৰিম। আৰু 4 নম্বৰ ভিডিঅ'টোত আপোনালোকে মোষ্ট ইম্পৰ্টেণ্ট আজিৰ দিনটোৰ সমসাময়িক ঘটনাবোৰ পাব, ঠিক আছে? আৰু মোষ্ট এক্সপেক্টেড কুৱেশ্যন হ'ব। আপোনালোকে যিকোনো পৰীক্ষাৰ বাবে তৈয়াৰী কৰি আছে, প্ৰস্তুতি লৈ আছে, এইটো ভিডিঅ' আপোনাৰ বাবে বহুত উপকৃত হ'ব, ঠিক আছে? তো আহক আমি ষ্টাৰ্ট কৰিম। ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট, যদি আপোনাৰ তেনেকুৱা ধৰণৰ ডেইলি কাৰেণ্ট এফেয়াৰ্ছ, ডেইলি যিকোনো এণ্ট্ৰেঞ্চ পৰীক্ষাৰ হেল্প মেটেৰিয়েলছ লাগে, তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ঠিক আছে? আৰু যদি আপুনি আমাৰ চেনেলত নতুন প্ৰথমবাৰ এই ভিডিঅ'খন চাই আছে, ভিডিঅ'ৰ তলত ৰঙা ৰঙৰ এটা ছাবস্ক্ৰাইব বুটন পাব, এই বুটনটো ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু লগত থকা এটা বেল আইকন পাব, ঠিক আছে? ঘণ্টি, এইটো জাননী ঘণ্টি হয়, এই জাননী ঘণ্টিটো আপুনি অন কৰি দিব, নহ'লে আপুনি নেক্সট ভিডিঅ'বোৰৰ আপলোডৰ জাননী আপুনি নাপাব, ঠিক আছে? তো আহক আমি প্ৰথম কুৱেশ্যনটো লৈছোঁ। প্ৰথম কুৱেশ্যনটো হৈছে দ্য ফিফ্থ এডিশ্যন অফ ৱৰ্ল্ড বুদ্ধিষ্ট ফৰাম WBF 2018 was recently held in which country? Bold World Buddha Forum WBF 2018ৰ পঞ্চম সংস্কৰণ সম্প্ৰতি কোন দেশত অনুষ্ঠিত হৈছে, ঠিক আছে? অপশ্যনত আছে ইণ্ডিয়া, নেপাল, শ্ৰীলংকা, চাইনা। তো আপোনাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, চাইনা, ঠিক আছে? চাইনাতহে এইটো ফৰাম, বুদ্ধিষ্ট ফৰামটো হেৰি হৈছে, অনুষ্ঠিত হৈছে, ঠিক আছে? আহক আমি কুৱেশ্যন টু লৈছোঁ। টু কুৱেশ্যন নম্বৰ টু, দ্য 25th মেৰিটাইম এক্সাৰচাইজ চিম্বেক্স 18 হেজ ষ্টাৰ্টেড বিটুইন ইণ্ডিয়া এণ্ড হুইচ কাণ্ট্ৰি, ঠিক আছে? 25তম সামুদ্ৰিক ব্যায়াম চিম্বেক্স 18 ভাৰত আৰু কোন দেশৰ মাজত আৰম্ভ হৈছে? আপোনাৰ অপশ্যনত আছে চৌদি আৰবিয়া, ছেচেলছ, শ্ৰীলংকা, ছিংগাপুৰ, ঠিক আছে? তো আপোনাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, ছিংগাপুৰ, অপশ্যন ডি, ছিংগাপুৰ। আহক আমি কুৱেশ্যন নম্বৰ থ্ৰী লৈ গৈছোঁ। থ্ৰী হৈছে আপোনাৰ ইণ্ডিয়া ইজ হোষ্টিং দ্য গ্ল'বেল IT চেলেঞ্জ ফৰ ইউথ উইথ ডিজেবিলিটিজ 2018 ইন কোলাবৰেশ্যন উইথ হুইচ কাণ্ট্ৰি, ভাৰত কোন দেশৰ সহযোগিতাত প্ৰতিবন্ধী যুৱক যুৱতীৰ বাবে 2018ৰ চেলেঞ্জ গ্ৰহণ কৰিছে? আপোনাৰ অপশ্যন আছে ছাউথ কোৰিয়া, স্পেইন, জাপান, ফ্ৰান্স, ঠিক আছে? আপোনাৰ কাৰেক্ট আনচাৰ হ'ব ছাউথ কোৰিয়া, অপশ্যন এ, ছাউথ কোৰিয়া। আহক আমি কুৱেশ্যন নম্বৰ ফ'ৰ লৈছোঁ। ফ'ৰ হৈছে আপোনাৰ দ্য ফাৰ্ষ্ট ইভাৰ চলিউশ্যন ফ'কাছড ইভেণ্ট গ্ল'বেল কুলিং ইনোভেশ্যন ছামিট উইল বি হেল্ড ইন হুইচ কাণ্ট্ৰি, প্ৰথম সমাধান কেন্দ্ৰীয় ইভেণ্ট গ্ল'বেল কুলিং ইনোভেশ্যন ছামিট কোন দেশত অনুষ্ঠিত কৰা হ'ব, ঠিক আছে? অপশ্যনত আছে ব্ৰাজিল, ইণ্ডিয়া, ছাউথ আফ্ৰিকা, ইউনাইটেড কিংডম। আপোনাৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ বি, ইণ্ডিয়া, উত্তৰ হ'ব বি, অপশ্যন বি, ইণ্ডিয়া, ঠিক আছে? আহক আমি কুৱেশ্যন নম্বৰ ফাইভ লৈছোঁ। কুৱেশ্যন নম্বৰ ফাইভ হৈছে হুইচ নিউজ এজেঞ্চি হেজ ৰিচেণ্টলি লঞ্চড দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট AI নিউজ এংকৰ, কোন বাতৰি সংস্থাই সম্প্ৰতি বিশ্বৰ প্ৰথম AI নিউজ এংকৰ আৰম্ভ কৰিলে, ঠিক আছে? তো আপোনাৰ কাৰেক্ট আনচাৰটো হ'ব সিনহুৱা, অপশ্যন চি, সিনহুৱা, ঠিক আছে? আহক আমি কুৱেশ্যন নম্বৰ ছিক্স লৈছোঁ। কুৱেশ্যন নম্বৰ ছিক্স হৈছে দ্য ইউনিয়ন কেবিনেট হেজ ৰিচেণ্টলি এপ্ৰুভড চেল অফ গভ অফ ইণ্ডিয়াছ ইকুইটি ইন DCIL টু কনজৰ্চিয়াম অফ হুইচ অফ দ্য ফলোয়িং পোৰ্টছ, অৰ্থাৎ সম্প্ৰতি কেন্দ্ৰীয় মন্ত্ৰী পৰিষদ চৰকাৰক বিক্ৰীৰ অনুমোদন দিছে DCIL-ৰ ভাৰতৰ ইকুইটি, যি নিম্নলিখিত কোনটো পৰ্টক দিয়া হৈছে, ঠিক আছে? আপোনাৰ কাৰেক্ট অপশ্যনৰ ভিতৰত আছে পেৰাদ্বীপ পৰ্ট, বিশাখাপট্টনম পৰ্ট, জৱাহৰলাল নেহৰু পৰ্ট, আৰু ডি অপশ্যনত আছে অল অফ দ্য এভ'ভ, মানে ওপৰৰ আটাইকেইটা। তো আপোনাৰ কাৰেক্ট আনচাৰ হ'ব ওপৰৰ আটাইকেইটা পৰ্টক দিয়া হৈছে, ঠিক আছে? যিকেইটা তিনিটা পৰ্ট উল্লেখ কৰা আছে, তিনিটা পৰ্টকে মানে এইটো অনুমতি দিয়া হৈছে, ঠিক আছে? আহক কুৱেশ্যন নম্বৰ ছেভেন লৈছোঁ। ছেভেন হৈছে হু হেজ বিন এপইণ্টেড দ্য নিউ চেয়াৰপাৰ্চন অফ কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া CCI, ভাৰতৰ CCIৰ নতুন চেয়াৰপাৰ্চন কাক নিয়োগ কৰা হৈছে? আপোনাৰ অপশ্যনত আছে GP মিট্টল, UC নেহতা, অশোক কুমাৰ গুপ্তা, স্মিতা জিংগ্ৰন, ঠিক আছে? স্মিতা জিংগ্ৰন। তো আপোনাৰ অপশ্যন চি হ'ব কাৰেক্ট, অশোক কুমাৰ গুপ্তা, অশোক কুমাৰ গুপ্তা।
আহক আমি কুৱেশ্যন নম্বৰ 8 লৈ গৈছোঁ। হুইচ ইণ্ডিয়ান পাৰ্চনেলিটি হেজ ৰিচেণ্টলি বেষ্টৰ্ড উইথ ফ্ৰান্সিছ হায়েষ্ট চিভিলিয়ান অনাৰ নাইট অফ দ্য লিজিয়ন অৱ অনাৰ? কোন ভাৰতীয় সম্প্ৰতি ফ্ৰান্সৰ সৰ্বোচ্চ অসামৰিক সন্মান নাইট অফ দ্য লিজিয়ন অৱ অনাৰ সন্মানেৰে বিভূষিত কৰিলে? আপোনাৰ অপশ্যনত আছে কৈলাশ সত্যাৰ্থী, অমৰত্য সেন, জৱাহৰলাল সাৰিন, সৌমিত্র চ্যাটার্জি। তো আপনার কারেক্ট আনসারটা হব অপশন সি, জওয়াহরলাল সারিন। জওয়াহরলাল সারিন। আহক আমি কোয়েশন নম্বর 9 লইছু। কোয়েশন নম্বর 9, অন হুইচ ডেট দ্য ন্যাশনাল ক্যান্সার অ্যাওয়ারনেস ডে NCAD ওয়াজ অবজার্ভড রিসেন্টলি ইন ইন্ডিয়া? কোন তারিখে ভারতের জাতীয় ক্যান্সার সচেতনতা দিবস NCAD সম্প্ৰতি ভাৰতত পালন কৰা হৈছে? ঠিক আছে, তো আপোনাৰ অপশ্যনত আছে নৱেম্বৰ 7, নৱেম্বৰ 9, নৱেম্বৰ 10, নৱেম্বৰ 11। আপোনাৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন এ, নৱেম্বৰ 7, নৱেম্বৰ 7। আহক আমি কুৱেশ্যন নম্বৰ 10 লৈছোঁ। কুৱেশ্যন নম্বৰ 10 হৈছে, হুইচ IIT হেজ ডেভেলপড এ পৰ্টেবল চোলাৰ পাৱাৰ্ড কোল্ড স্টোরেজ ডিভাইস উইথ এ, অর্থাৎ কোন আইআইটিএ 500 কিলোগ্রাম ধারণ ক্ষমতা হইতে একটা পোর্টেবল সৌরচালিত ঠান্ডা স্টোরেজ ডিভাইস তৈয়ার করে উলিয়ালে? ঠিক আছে, অপশনত আছে আপনার IIT ইন্দোর, IIT বোম্বে, IIT কানপুর, IIT মাদ্রাজ। ঠিক আছে, তো আপনার কারেক্ট অ্যান্সারটা হবো অপশন ডি, IIT মাদ্রাজ। অপশন ডি, IIT মাদ্রাজ। ঠিক আছে, তো ফ্রেন্ডস, আজির ভিডিওটুত ইমানেই, আর আশা রাখিল লগ পাম নেক্সট ভিডিওত। তেতিয়ালৈকে আপনি সুস্থ, সুন্দর আর মঙ্গলময় থাকক। জয় আই অসম।